টু ফ্ৰেন্ডছ আশা কৰো সকলোৰে খবৰ ভাল আৰু আপোনালোকৰ আশীৰ্বাদত মই বৰ্তমান ভালে আছো। তো আজি দেখাই আছো মই আপোনালোকক মটোব্লগিং সেটআপ এটা কেনেকৈ কৰা হয়, মোৰ নিজৰ যেটো মোৰ মটোব্লগিংৰ সেটআপ কৰিছো, মোৰ নিজৰ মটোব্লগিং সেটআপটো কেনেকৈ কৰিছো আপোনালোকক ধুনীয়াকৈ দেখাই আছো। তো হেল্ল ফ্ৰেন্ডছ, নমস্কাৰ এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs। তো ফ্ৰেন্ডছ ধুনীয়াকৈ আজি গোটেইখিনি কেনেকৈ মটোব্লগিং সেটআপটো কৰিছো। মোৰ এইটো হৈছে হেলমেট, এইটো হৈছে ষ্ট্ৰীটৰ হেলমেট হয়, এইটো ষ্ট্ৰীটৰ। আৰু ইয়াতে মই ধুনীয়াকৈ এমসিল লগাই এইটো ধুনীয়াকৈ গোপ্ৰো লগোৱাৰ কাৰণে এইটো ধুনীয়াকৈ লগাই দিছো। ইয়াতে লগাবৰ কাৰণে আপোনালোকক বেলো পোৱা যায়, কিন্তু মই এইটো বহুত দিন আগতে এমসিল যিহেতু লগাইছো, তো এমসিলৰ লগতে এইটো লগাই থোৱা আছে বৰ্তমান। আৰু লগতে আপোনালোকক দেখাই আছো মই দুটা মাইক, মানে হৈছে বয়া আৰু এটা হৈছে হয় যিটো মাওনোৰ হয়, এইটো U400। এই দুটা মাইকৰ কোনটো বেজ হয় আপোনালোকক ধুনীয়াকৈ দেখাই আছো, কোনটোত মানে বেছি ভাল পাৰফৰ্মেঞ্চ পাম, তো মই গোটেইখিনি আপোনালোকক দেখাই আছো। তাৰ কাৰণে মটোব্লগিং সেটআপটো কৰিবৰ কাৰণে মই কেইদিনমান আগত কেইটামান বস্তু অৰ্ডাৰ কৰিছিলো, মানে যেহেতু মটোব্লগিং সেটআপৰ কাৰণে কেইটামান বস্তুৰ প্ৰয়োজন হয়। তো সেই বস্তুকেইটা মই আপোনালোকক পোনপ্ৰথমে আনবক্সিং কৰি দেখাই আছো। তো চাই থাকক। এইটো হৈছে মাওনোৰ মাইক হয়, এইটো আমাজনত অৰ্ডাৰ দিছিলো। তো এতিয়া এইটো আমি আনবক্সিং কৰি আছো। কিবা কিবি দিছে, এইটো এটা মাওনোৰ মাইক U400। এইটো হৈছে মাইক, এটা ধুনীয়া মাইক। কি কি আছে আপোনালোকক দেখাই আছো। এইবিলাক কিবা কিবি দিছে, এইটো কি, এইটো চিলিকা লগত এটা জেক দিছে, কানেক্টৰ দিছে, এইটো গোপ্ৰোত লগোৱাৰ কাৰণে সুবিধা হয় যাতে এইটো কানেক্ট। আৰু এইটো এটা ক্লিপ, এইটো ইয়াতে লগোৱা যাব ধুনীয়াকৈ। ফ্ৰেণ্ডছ এইটো এটা মই অৰ্ডাৰ কৰিছিলো আমাজনৰ পৰা, এতিয়া হৈ আছে আনবক্সিং। এই দুটা মেইন বস্তু, দুটা একদম টিকলা দাম পুৰা। আকৌ ফাইনেলি মোৰ হাতত আহি গ'ল এইটো, যিটো মই ইমান দিনৰ পৰা ৱেইট কৰি আছিলো। তো মোৰ হাতত আছে এইটো এতিয়া GoPro Hero 9ৰ মিডিয়াম মোড। তো এতিয়া আমি এইটো কৰি আছো আনবক্সিং। মোৰ হাতত বিখ্যাত দা নাই বাৰু, এইখনৰ লগতে চাকুখনৰ লগতে কৰি আছো আনবক্সিং। তো ফাইনেলি যিটো ইমান দিনে ৱেইট কৰি আছিলো, ফাইনেলি মোৰ হাতত GoPro Hero 9ৰ মিডিয়াম মোড। মেইন মালটো এইটো। এইটো হৈছে মিডিয়াম মোড, GoPro Hero 9ৰ মিডিয়াম মোড। আৰু লগত এইটো দিছে, তাৰপিছত লগত এইটো এটা দিছে, আৰু এইটো এটা। দাম হ'ল 8,400, দামটো বহুত বেছি হৈছে। তো এইটো হৈছে SanDiskৰ এক্সট্ৰিম প্ৰ' মেমৰি, যিটো হৈছে GoProৰ কাৰণে একদম বেষ্ট মেমৰি। আৰু ইয়াৰ আৰামত পঠাইছে। এইটো মেইন মেমৰিটো হ'ল এইটো 64 GB এক্সট্ৰিম প্ৰ' SanDiskৰ এক্সট্ৰিম প্ৰ' মেমৰি। ফ্ৰেণ্ডছ আপোনালোকে নিশ্চয় দেখিব পালে মই কি বস্তু অৰ্ডাৰ কৰিছিলো, মটোব্লগিং সেটআপৰ কাৰণে কি বস্তু প্ৰয়োজন হয়, কি বস্তু মই অনলাইনত আনিছিলো। তো আপোনালোকে গোটেইখিনি ভালদৰে দেখিব পালে। তো লগতে মই আপোনালোকক দেখাই আছো কোনটো মাইকেৰে বেছি মানে ভাল পাৰফৰ্মেঞ্চ দিব, কোনটো মাইক বেষ্ট হয়, মানে যিটো আপোনাৰ মটোব্লগিং কৰিলে যিটো নইজ বা বাহিৰৰ পৰা অহা নইজ বা কোনটো বেছি মাইক ভাল হয়, গোটেইখিনি আপোনালোকক ধুনীয়াকৈ দেখাই আছো। তো বলক ফ্ৰেণ্ডছ আপোনালোকক মোৰ লগত আৰু চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। লেটছ বিগিন। এতিয়া মই গোটেইখিনি সেটআপ এই হেলমেটটোৰ লগত গোটেইখিনি সেটআপ মটোব্লগিং সেটআপটো গোটেইখিনি ধুনীয়াকৈ আপোনালোকক লাইভ কৰি দেখাই আছো, মানে গোটেইখিনি একেলগে কৰি কি লগাইছো নলগাইছো আপোনালোকক গোটেইখিনি কৰি দেখাইছো। আৰু লগতে মই এইটো আপোনালোকক মেইন হাইৱেত গৈ, মানে বহুত গাড়ী য'ত থাকিব, গাড়ী চাৰি থকাত বহুত গাড়ী য'ত থাকিব, তাত গৈ ধুনীয়াকৈ মই এইটো আপোনালোকক ধুনীয়াকৈ টেষ্ট কৰি দেখাই আছো, কেনেকৈ কোনটো মাইক ভাল হয়। আপোনালোকে তাৰপিছত কমেণ্ট কৰি জনাব যে কোনটো মাইক বেছি ভাল পাৰফৰ্মেঞ্চ দিছে। সেইটো দেখিব পাইছে। এতিয়া মই এইটো ধুনীয়াকৈ লগাই আছো, এইটো GoProটোৰ কাৰণে এইটো ধুনীয়াকৈ লগাই আছো ইয়াতে। এইটো ধুনীয়াকৈ ইয়াত লগাই, এইটো এনেকৈ ধুনীয়াকৈ লগাই দিছো। এইখন হৈছে এক্সট্ৰিম প্ৰ' মেমৰি, SanDiskৰ এক্সট্ৰিম প্ৰ', যিটো GoProৰ কাৰণে বেষ্ট মেমৰি হয়। তো পোনপ্ৰথমে মই মেমৰিখন ইয়াতে ধুনীয়াকৈ সোমাই দিছো, মেমৰি লাগি গ'ল। তাৰপিছত মই ইয়াতে বেটেৰীটো সোমাই দিছো, এই মিডিয়াম মোডটো। এইটো হৈছে মিডিয়াম মোড। তো তাৰপিছত আপোনালোকে দেখিব পাইছে ধুনীয়াকৈ মিডিয়াম মোডটো লগাই দিম, এনেকৈ ধুনীয়াকৈ লগাব লাগিব। তাৰপিছত এই ঢাকনিখন ধুনীয়াকৈ লগাই দিছো। ফাইনেলিটো মই এইটো এডাপ্টাৰ লগোৱা নাই, মই ডাইৰেক্ট মিডিয়াম মোড লগাইছো ইয়াত। এতিয়া ইয়াক ধুনীয়াকৈ অন কৰি দিছো। ইয়াত এটা বস্তু ভাল দিছে, মানে মিডিয়াম মোডটো লগোৱাৰ লগে লগে
ইয়াতে যেটো দেখিব পাইছে না আপোনালোকে গম পোৱা নাই ইয়াত যদি কথা কৈ থকা যায় তেতিয়া ইয়াত ধুনিয়াকে এই দেখিব পাইছে এটা যিমান কথা কবা মানে এই বস্তুটো উঠি যায় থাকে মানে ডিসপ্লেখনত কি আহি আছে কেনেকে ফ্ৰেমত আহি আছে দেখা নাপায় তাৰ কাৰণে মই এটো অকমান দীঘল কৰি ললে এটো ধুনিয়াকে দেখা পোৱা যায় তাৰ কাৰণে এটো মই লৈ লৈছো এতিয়া এটো ধুনিয়াকে লগাই ললো এটো লগোৱাৰ পিছত মই আকৌ এটো ধুনিয়াকে লগাই আছো ইয়াত আৰু লগতে আছে মোৰ এটো এটা মাওনোৰ AU 400 এটো মাইক এটা আছে আৰু লগতে এটো বয়াৰ এটা মাইক আছে তো দুটা ধুনিয়াকে মই কোনটো বেষ্ট পাৰফৰম্যান্স দিব তো দুটাও ধুনিয়াকে চেক কৰি আছো তো এটো মোৰ বাৰু GoPro সেটআপটো হৈ গল তো এতিয়া আপোনালোকক মেন হাইৱেত গৈ ধুনিয়াকে দুটাও মাইকৰো টেষ্ট কৰি আছো কোনটো বেষ্ট পাৰফৰম্যান্স দিছে তো এইখিনি মই ধুনিয়াকে মাইকৰ লগত ধুনিয়াকে সেটআপ কৰি লম আপোনালোকে দেখিব পাইছে এটো ধুনিয়া লগা হৈছে ন তো এটো মাইকত তো এটো GoPro ধুনিয়াকে মাইকটো ইয়াতে ধুনিয়াকে কিবাকে এডজাস্ট কৰি লগাই লম তো বেলেগ এদিন হেতু দেখাই আছো আপোনালোকক কেনেকে লগাইছো তো এখিনি এতিয়া মই ধুনিয়াকে ফিটিং কৰি লও ধুনিয়াকে ইয়াত হেলমেটত লগাই লও লগাই আপোনালোকক লগ পাই আছো ডাইৰেক্ট মোটোব্লগিংত তো গাইস ফাইনালি আই হেভ ডান মাই মোটোব্লগিং সেটআপ তো এতিয়া মই ধুনিয়াকে টেষ্ট কৰি আছো ইয়াৰ কোৱালিটি কেনেকুৱা আছে ইয়াৰ মাইক বিলাক অলৰাইট फ्रेंड्स गणपति बाप्पा मोरिया बम बम भोले तो এতিয়া মই মাইক চেক কৰি আছো তো চলো তো फ्रेंड्स মই এতিয়া মোৰ GoPro Hero 9ত উইথ বয়াৰ মাইক লগাই আছো বয়াৰ মাইক কেনেকুৱা কোৱালিটি আহি আছে গম নাপাব বাৰু আপোনালোকে ইয়াৰ কোনটো ভাল বয়াৰ মাইক লগাই আছো প্লাস মই আপোনাৰ এটা লগাই আছো মাওনোৰ AU 400 তো কোনটো দুটাৰ ভিতৰ কোনটো কোৱালিটি বেছি ভাল আপোনালোকে কমেন্ট কৰি ধুনিয়াকে জনাব গাইস এটো হৈছে মোৰ বিনা ভাইজাৰত মানে ইয়াৰ হেলমেটৰ যেটো ভাইজাৰ গ্লাছ হয় সেই গ্লাছখন লগোৱা নাই তো বিনা ভাইজাৰ গ্লাছত ইয়াৰ সাউন্ডটো কেনেকুৱা আহিছে হেতু আপোনালোকে জনাব লগতে মই এটা GoPro Hero 9ৰ লগত উইথ বয়াৰ মাইক লগাই আছো GoPro Hero 9ৰ আৰু লগতে মই ইয়াৰ ভাইজাৰ গ্লাছটো নমাই আছো তো এটা মই আছো তো গাইস মই এতিয়া হাইৱেত আছো নেশনাল হাইৱেত আছো তো ইয়াৰ কোৱালিটি কেনেকুৱা আহিছে আপোনালোকে মোক জনাব ধুনিয়াকৈ আৰু বয়াৰ মাইক লগাই আছো নেক্সট লগাম মই মাওনো AU 400 লগাম তাৰ পিছত আপোনালোকে জনাব কোনটোৰ কোৱালিটি বেষ্ট বয়াৰ মাইক ইউজ কৰিছিলো কেনেকুৱা ইয়াৰ কোৱালিটিটো আপোনালোকে ধুনিয়াকৈ জনাব মই ইফালে অলপ সুবিধাৰ কাৰণে এনেকৈ লগাই লৈছো বাৰু ইমান বেছি সেটআপ কৰা নাই মই সুবিধাৰ কাৰণে ইফালে আপোনাৰ বয়াৰ মাইকটো লগাই লৈছো আৰু ইফালে যেটো আমাৰ মাওনোৰ হয় মাওনোৰ AU 400 ইফালে লগাই লৈছো তাৰ পিছত মই ফাইনালি এবাৰ মাওনোৰ মাইক লগাই দিছো তো মাওনোৰ মাইকৰ লগত কিবা ইয়াৰ কোৱালিটি আপোনালোকে ধুনিয়াকৈ জনাই দিব তো এতিয়া আমি ইয়াৰ মনো টেষ্ট কৰি আছো এবাৰ ফাইনালি মাওনোৰ মাইকৰ লগত টেষ্ট কৰি আছো মই এতিয়া বৰ্তমান যেটো মোৰ GoPro Hero 9ত লাগি আছে হেতু মাওনোৰ মাইক লাগি আছে তো এতিয়া মাওনোৰ মাইকৰ কেনে কোৱালিটি ইয়াৰ পাৰফৰম্যান্স কেনেকুৱা তো আপোনালোকে জনাব আপোনাৰ যেটোৰ ভাল বুলি কয় মানে মাওনো নহলে বয়া দুটাৰ ভিতৰত যেটো বেছি ভাল বুলি কয় যেটো কোৱালিটি বেছি ভাল হে মাইকটো মই মানে ইউজ কৰিম তো আপোনালোকে ধুনিয়াকৈ জনাই দিব গ্লাছটো নমাই দিছো তাৰ পিছত এতিয়া আপোনালোকে ইয়াৰ কোৱালিটি কেনেকুৱা আৰু স্পিডত গলে কেনেকুৱা আপোনালোকে জনাব এতিয়া মই 50 স্পিডত আছো 50 স্পিডত কেনেকুৱা ইয়াৰ কোৱালিটি আহি আছে মানে বাহিৰৰ নইজটো বেছি আহি আছে নেকি হাৱা বেছি লাগি আছে নেকি আপোনালোকে জনাই দিব আজি ভিডিওটো ইমানে আছিল ধুনিয়াকে মোটোব্লগিং সেটআপ এটা কেনেকে কৰা হয় আৰু মোৰ নিজৰ মোটোব্লগিং সেটআপটো কেনেকে কৰিছো গুটেখিনি আপোনালোকক অকমান দেখাব চেষ্টা কৰিলো লগতে মাওনো AU 400 নে বয়াৰ মাইক কোন দুটা মাইকৰ ভিতৰত কোনটো বেছি ভাল হৈছে আপোনালোকে মোক কমেন্ট কৰি জনাব আপোনালোকে যেটো মাইকে বেছি ভাল পাৰফৰম্যান্স মানে যেটো মাইকে ভাল ৰেকৰ্ড কৰিছে ভাল পাৰফৰম্যান্স দিছে সেই মাইকটো মই ইউজ কৰিম তো আপোনালোকে কমেন্ট কৰি জনাব কোনটো মাইক বেছি ভাল আজি ভিডিওটো ইমানে আছিল যদি ভিডিওটো চাই ভাল পালে এটা লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু যদি নতুন সাবস্ক্ৰাইব কৰিব তেতিয়ালে লগ পাম অন্য দিন অন্য এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ টিল দেন টাটা বাই বাই